দেওবাৰ বুলি ভাগিনজনীক লৈ চিপ্ছ এসোপামান কিনি চিনেমা চাবলৈ বুলি ওলালোঁ কি চিনেমা চাম জানেনে বিধুভাইয়ে বিদুৰ ভাই চাবলৈ ওলালোঁ বিদুৰ ভাই অসমীয়া চিনেমা অসমৰ চুকে কোণে এতিয়া চলি আছে চুকে কোণে বিদুৰ ভাই চিনেমাখন প্ৰচলিত হৈ আছে কিন্তু বিদুৰ ভাই চিনেমাখন চাই আজি মোৰ মনলৈ কেইটামান প্ৰশ্ন আহিছে আৰু এই প্ৰশ্নকেইটা আপোনাৰ মনলৈ আহিছেনে নাই নাজানো মই আপোনাকো ছলুচনবোৰ আপুনি কি মতামত দিয়ে জনাব মতামত জনাব দেই মই স্ক্ৰীণত এই চিনেমাৰ পৰিৱেশটো দেখুৱাই আছোঁ চিনেমা গৃহৰ সন্মুখৰ পৰিৱেশটো দেখুৱাই আছোঁ আচলতে আমি নব্বৈ দশক বা বৰ্তমানলৈকে যিবোৰ অসমীয়া চিনেমা চাইছোঁ সেই চিনেমাবোৰৰ যি গাম্ভীৰ্য পৰিশীলিত ৰূপ সেইবোৰ বিদূৰ ভাইত মই দেখা নাপালোঁ চিনেমাখনে অসমীয়া জনজীৱন বাস্তৱ জীৱনৰ সুন্দৰকৈ প্ৰতিফলিত কৰিছে জীৱিকাৰ সন্ধানত দৌৰি ফুৰা চাৰিজন যুৱক উপায়হীন হৈ চুৰি বিদ্যাত ধৰিছিল কিন্তু তাৰপিছত তেওঁলোক অনুশোচনা দগ্ধ হৈছে তেওঁলোকে নিজকে সংশোধন কৰিছে তেওঁলোকে সমাজখনৰ পৰা নিৰাপত্তা আশা কৰিছে কিন্তু সেই নিৰাপত্তা সমাজখনৰ পৰা তেওঁলোকে নাপালে শেষত চৰকাৰী লেটিনৰ ঠিকা কৰিবলৈ গৈও ঠিকাদাৰৰ পৰা সময়মত পইচাকেইটা নাপালে তেওঁলোকে লোকচান ভৰিবলগীয়া হ'ল শেষত তেওঁলোক উপায়হীন হৈ পৰিছে এইখিনি কথালৈকে ঠিকেই আছিল কিন্তু চিনেমাখনত অত্যধিক পৰিমাণে মদ্যপান কৰা কথাটো মই বধকৈ মানি ল'ব পৰা নাই স্বাস্থ্য বিভাগৰ পংগুৰু আমি দেখিছোঁ পশুপালন বিভাগ মিল পালন বিভাগ এইবিলাকৰ কি ব্যৱস্থা এজন সাধাৰণ মানুহ এইবিলাক বিভাগৰ কাষলৈ গ'লে তেওঁলোকৰ কি দুৰৱস্থা হয় চিনেমাখনত এক সুন্দৰকৈ প্ৰতিফলিত কৰিছে সেইখিনিলৈকে আমি ভালেই লাগিছে কথাবোৰ কিন্তু চৰাইয়ে যি চুৰি কৰা বিদ্যা সেই চুৰি কৰা বিদ্যা চাৰিজন বন্ধুৰ চুৰি কৰা বিদ্যা যি কৌশল সেয়া চমকপ্ৰদম কিন্তু তেওঁলোকৰ যোগ্যতা কিমান তেওঁলোকে নিজকে এই বাস্তৱ পৃথিৱীখনত জীয়াই থাকিবলৈ তেওঁলোকে নিজকে কিমান যোগ্য কৰি তুলিলে তেওঁলোকে পঢ়া শুনা কিমান কৰিলে তেওঁলোকৰ ঘৰৰ পৰিৱেশবোৰ দেখুৱাইছোঁ পৰিৱেশবোৰ দেখুওৱা হৈছে কিন্তু তেওঁলোকে কিমান পঢ়া শুনা কৰিলে আচলতে আপুনি যদি কোনোবা কলেজৰ শিক্ষক বা কোনোবা শিক্ষানুষ্ঠানৰ শিক্ষক যদি আপোনাৰ ওচৰ চুবুৰীয়া কলেজত পঢ়া ল'ৰাকেইটাই চিনেমাখন দেখুৱাবলৈ গৈ বা চিনেমাখন দেখুৱাবলৈ সিহঁতক ভূৰ্টিতে লৈ গৈছে বা শিক্ষক হিচাপে আপুনি যদি অভিভাৱক হিচাপে এই চিনেমাখন ঘৰৰ সন্তান সন্তান দেখুৱাবলৈ লৈ গৈছে তেতিয়া তেওঁলোকে এই চিনেমাখনৰ পৰা কি শিকিব আচলতে অকল আমোদৰ বাবেই চিনেমাখন চাবনে তেওঁলোকে এটা এই চিনেমাবোৰৰ পৰা এটা মেছেজ থাকিব লাগেনে নাই বাৰু মোৰ মনলৈ এইটো প্ৰশ্ন আহিছে আচলতে যদি মেছেজ কিবা এটা বিচাৰিবলৈ যা যোৱা যায় বা বিচৰা হয় চিনেমাখনৰ পৰা কি মেছেজ তেওঁলোকে আশা কৰিব এই ৰাজনৈতিক দিশটো ইয়াত ইমান নিগেটিভ কৰি দেখুওৱা হ'ল এম এল এজনক ইমান নিগেটিভ কৰি দেখুওৱা হ'ল যিটো বাস্তৱ ক্ষেত্ৰত এইটো এটা দুয়োগাত্মক দিশ বুলিয়ে মই কওঁ আৰু এই যে মানে মাঘ বিহুৰ দৃশ্য আৰু এই পঞ্চামৃত দিয়াৰ দৃশ্য পঞ্চামৃত খোৱাৰ দৃশ্য এইবিলাকেই চিনেমাখনক প্ৰাণন্ত জীৱন্ত কৰি তুলিছে আৰু অকণমানেই সন্তানকেইটা মৰাৰ যি দৃশ্য তাত কৰোণতা আছে স্বাস্থ্য বিভাগৰ ফুফলা স্বৰূপ এইখিনিয়ে উদঙাই দেখুৱাইছে স্বাস্থ্য বিভাগটো চৰকাৰে আজি আজি বাৰু তেনেকুৱা অৱস্থাত নাই কিন্তু সেই চিনেমাখনত এই ফুকলা স্বৰূপটো স্বাস্থ্য বিভাগৰো উদঙাই দেখুওৱা হৈছে ইমানকে ক'লোঁ পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতি ধন্যবাদ